এয়া দেখিছে ষ্টেজত আমার বিহু চলি আছে, আমিও ইয়াতে এনেকেই বিহু রং ধেমালি করে আছো, যিহে রঙালী রঙালী যে উৎসব, আমি এনেকেই ঘর ইমান জঞ্জাল এড়ি থই প্রত্যেক দুজনী লগরেই আমি লই আমি আজি গোটেই রাতি নাচিম ইয়াত এনেকে রঙালী উৎসব। আমি যেহেতু ব্যবসায় বাণিজ্যত সদায় ব্যস্ত থাকো ন, আজি বিহুখন পাতিছো, আজি গোটেই রাতি নাচিম আমি আর বহুত ভাল লাগিছে। হয়েছে বিহু বলিয়া রাইজর সকলে সকলোলৈ ধন্যবাদ থাকিল। এইদরে গোটেই ৰাতিটো বিহু মঞ্চৰ কাষত বিহু মাৰি থকা মহিলা কেইগৰাকী, একো একোগৰাকী দায়িত্বশীল মহিলা, কোনোৱে যদি ব্যৱসায় কৰিছে আন কোনোৱে আকৌ চাকৰি কৰিছে। কর্মসূত্রে এওঁলোক থাকে অসমৰ চুবুৰীয়া ৰাজ্য অৰুণাচলত। বিহুক ভাল পোৱা এইসকল মহিলাই এইদৰে মঞ্চৰ বিহুৰ ঢোল পেপাৰ লগতে বিহু নাম শুনি ৰব নোৱাৰি মঞ্চৰ তলতে কঁকাল খুৰাই নাছিলে। অৰুণাচলৰ নাহৰগুণত কৃষ্টিকেন্দ্ৰ ৰঙালী বিহু সন্মিলনে প্ৰতি বছৰে এই বিহু কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে। দীৰ্ঘ বছৰ ধৰি কৰ্মসূত্ৰে অৰুণাচলত বসবাস কৰা এইসকল অসমীয়া লোকে বিহুক সুকীয়া মৰ্যাদা দি আহিছে। মই শ্ৰীমতী ৰূপালী চেতিয়া, কৃষ্টিকেন্দ্ৰৰ মহিলা সমিতিৰ মই সম্পাদিকা। আমি কৃষ্টিকেন্দ্ৰৰ আইসকলে, কৃষ্টিকেন্দ্ৰই বিহু দল হয়, আমি জেং বিহু দল হয়, আমি আইসকলে আজি আমি ইয়াত বিহু কৃষ্টিকেন্দ্ৰ ৰঙালী বিহু সন্মিলনত আমি বিহু প্ৰদৰ্শন কৰিলোঁ। আমাৰ পৰিচয়সমূহ আপোনালোকক আমি এয়া দাঙি ধৰিছোঁ। এয়া হ'ল আমাৰ, নমস্কাৰ, মই জবা গগৈ, মই লখিমপুৰৰ ছোৱালী। নমস্কাৰ। নমস্কাৰ, মোৰ নাম টুটুমণি বৰা, মই লখিমপুৰ ঘাৰমৰা সত্ৰৰ। নমস্কাৰ, মই টুটু সোণোৱাল, মই লখিমপুৰৰ হয়। নমস্কাৰ, মই ৰূপালী বৰগোহাঁই, মই লখিমপুৰৰ হয়, কলাবাৰী ছোৱালী। নমস্কাৰ, মই কমলা নাথ, নাহৰ লগন। নমস্কাৰ, মই মৌচুমী গগৈ, মোৰ ঘৰ নাওবিচা, লখিমপুৰ। নমস্কাৰ, মোৰ নাম কৃষ্ণা সোণোৱাল, মই ঘিলামৰাৰ হওঁ। নমস্কাৰ, মোৰ নাম ৰোহিণী হাজৰিকা, মই বৰদলনী হয়। নমস্কাৰ, মোৰ নাম ৰজী বৰুৱা, মই শিৱসাগৰৰ হয়। নমস্কাৰ, মোৰ নাম পপী গগৈ, মই লখিমপুৰৰ হয়। নমস্কাৰ, মোৰ নাম শ্ৰীমতী স্বপ্না গগৈ ভূঞা, মই গহপুৰৰ হয়। নমস্কাৰ, মোৰ নাম অনিশা শইকীয়া, মই লালগড়ৰ পৰা হয়। নমস্কাৰ, মোৰ নাম নবনীতা বৰুৱা, মই শিৱসাগৰৰ হয়। নমস্কাৰ, মই ৰিমি লেখক, লখিমপুৰৰে হয়। নমস্কাৰ, মোৰ নাম লক্ষীমাই বৰুৱা, মই লখিমপুৰৰ হয়। নমস্কাৰ, মোৰ নাম জ্যোতি বৰা, মই শিৱসাগৰ জীয়ৰী। নমস্কাৰ, মই চম্পা বৰুৱা, লখিমপুৰৰ হয়। নমস্কাৰ, মই বিতুমণি কলিতা, মোৰ লখিমপুৰৰ হয়। নমস্কাৰ, মোৰ দলিনী হওক, মই বিহপুৰীয়া। নমস্কাৰ, মোৰ নাম দেৱজানী গগৈ সাহা, মই লখিমপুৰৰ পৰা। নমস্কাৰ, মই মিনু বৰুৱা শৰ্মা, এই নাহৰ।